আজি সেকেন্ড ভেকচিন দিব আহিছো এয়া লক্ষীপুর হস্পিটালত ভিডিওটো চাই থাকিব আপোনালোকে শেষলৈকে এইটো হৈছে লক্ষীপুর হস্পিটাল ইয়াতে ভেকচিন ললে ভিডিও কৰিব নিদিয়ে মই আপোনালোকক ভিডিও কৰি দেখুৱাব নোৱাৰিলোঁ ভেকচিন দিলোঁ ভিডিও বনোৱা নহ'ল অলপ দেখুৱালোঁ আজি ভিডিঅ'খিনি ভাল লাগিলে লাইক কমেণ্ট কৰিব বাই বাই যিসকলে মোৰ ভিডিঅ' চাইছে আপোনালোকক বহুত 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 ধন্যবাদ জনাইছোঁ মোৰ ভিডিঅ'টো চোৱাৰ বাবে